ওদিকে আজি তুমি বদমাস নকৰিবা গৰম কৰি দিওঁ পিছে তোমাৰ নামটো কি তোমাৰ নাম টেপ্ৰি বৰ ধুনীয়া নাম আ কোনে তোমাৰ নামটো থৈছি তোমাৰ নামটো মাই থৈছি মায়েৰে বঠগা নাম থৈছি আ মাইদ আজি কি বনাব আজি মই তোমাৰ দুটামান প্ৰশ্ন সুধিম বাবা গৰম কৰি দিওঁ দা শুন তুমি কা গৰু মাংস ভুজি না না কি না ভুজি গৰু খৰচীয়া প্ৰাণী না না বনৰীয়া প্ৰাণী খৰচীয়া গৰু কিনকে খৰচীয়া গৰু বনৰীয়া কিনকে আৰু আমাৰ গৰু আছে অ গৰু কেইটা অ ঘৰতে নাথে বাহুতলে ঘূৰি থাকে সেইকাৰণে গৰু বনৰীয়া অ আপুনিও বহুত কথা জানে দিয়ক বাইদেউ মই জানো কাৰণে তো মাষ্টৰ নিছো এনেই নি মাষ্টৰ নিছো অসমৰ জাতীয় উৎসৱ কি ৰাখি বন্ধন কিনকে আ ৰাখি বন্ধন অসমৰ জাতীয় উৎসৱটো কোন বিহুহে বাইদেউ ৰাখি বন্ধন সকলোৱে পালন কৰে সেইকাৰণে ৰাখি বন্ধন ৰাখি উৎসৱ তুমি সঁচাই চব জানা তুমি মোৰ নাম ৰোশন কৰি এইবা ভিডিওটো এইখিনিয়ে নেক্সট ভিডিঅ'ত লগ পাইছোঁ বাই।